কি মজা আহিছে রে খাব তো কেনে তো আকৌ আজি নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজত উপস্থিত হ'লোঁ চ' আজিৰ দিনটো মানে বহুত গৰম আজি কিমান 38 পুৰা এনেকৈ গৰম দি আছে তাৰ কাৰণে লগৰবোৰে ওলাই আহিলোঁ আমাৰ মোষ্ট পপুলাৰ প্লেচ ঢেকীয়াজুলিত স্বৰ্গপুৰী বুলি কয় আৰু না তাতে সকলোৱে আহে এইয়া মেইন প্লেচ এইটো পিকনিক স্পট স্বৰ্গপুৰী বৰ্তমান এইটো আমাৰ বাটাচীপুৰ ছাইডত আহিলে পাই যাব পিছত মানে ইয়াত চবেই আহে ৰে গৰমত ইয়াত পানীত গা ধুব খাব ফূৰ্তি কৰিব কি কৰিম আহিম গৰমৰ কাৰণে আহি গ'লোঁ মানে বাইকত আহিলে আৰু কি একদম পুৰা ধূলি ৰাস্তা একদম চকুৰ ৰঙা হৈ যায় মেইন প্লেচ মই বিচাৰি আছোঁ মানে ভাল প্লেচ ক'ত পাম পিছত যাওঁতে পাই গ'লোঁ বাৰু তাতে কৰিম আমি পিছত এইয়া লগৰবোৰ গা ধুই আছে মেইন কেছ মোৰ গা ধোৱাটো মানে বেছিভাগ কমেই হয় নদী হওক পুখুৰী হওক এইবিলাকত মানে সাঁতুৰিব নাজানো না মেইন কেছ সাঁতুৰিব জনা হ'লে ময়ো গা ধুলোঁ হয় পানী কম তথাপিও মোৰ পানীত বেছি দেৰি থাকিলে মোৰ কি হয় এইটো ফেভাৰ জ্বৰ হৈ যায় তাৰ কাৰণে ইমান নাগাধো আৰু মই চাওক গাইছ কমেণ্টত জনাবচোন কেনেকুৱা লাগিছে প্লেচটো পিছত না চাওক পিছফালে ৱেডাৰ কেনেকুৱা এনেকুৱা ধুনীয়া পিছফালে পাহাৰ মই মাজত পাথৰ এটাত বহি আছোঁ মানে মেইন কেছ পাথৰত বহি আছোঁ পানীৰ মাজত এইটোৱে আৰু চুলিও দীঘল হৈ গৈছে চাওক না গাইছ ধুনীয়া লাগিছে ন এইটো হ'ল মানে এইটো নদীৰ এইফালে পাহাৰৰ ছাইডত আহিছোঁ মই অলপ ভিতৰত সোমাব চেষ্টা কৰিম মানে ভিতৰত সোমাই চাওঁ কি হয় মানে মেইন কেছ ইয়াত যে কি কয় এইটো কি জন্তু এটা কয় নহয় এইটো নামটো নাজানো যি হওক যি জন্তু হয় যাওঁচোন ওপৰত গাইছ কি ধুনীয়া লাগিছে পিছত মেইন কেছ এই ফুলবিলাক চাইছেনে এই ফুল বস্তু এইটো যে কাটা থাকে ত' এইটো খোজকাঢ়ি গ'লে এইটো বৰি একদম কাটি যায় মেইন কেছ ৱাও পাহাৰটো চাওকচোন গাইছ ওপৰত যাব পাৰিলে বৰ মজা লাগিলে বাট সেইবিলাকত মই ইমান দূৰত অকলে আহি গৈছোঁ লগৰকেইটা তাতে গা ধুই আছে মানে মই যদি আৰু ভিতৰত যাওঁ বেয়া হৈ যাব কেছটো বাদ দে তাৰ কাৰণে উভতি যাব লাগিব সিহঁতৰ ঠাইতে একদম চাওক না গাইছ তাৰ পৰা একদম ওপৰফালেও ৰাস্তা আছে বোলে লৈ মাৰা নেকি সেইফালেদি আছে আৰু না বাদ দে যাওঁ আৰু ভিতৰত মানে কি আৰু সিহঁতৰ লগতে যাওঁ অকলে থকাটো বেয়া কিবা কিবি যদি কাটি দিয়ে চেছ আৰু না গাইছ মেইন কেছ গাইছ আৰু এটা ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লাইক এটা কৰি দিব এইটোৱে আৰু আমাৰ সৰু মৰু ব্লগটো এইখিনিয়ে পিছত কিবা কিবি খাব আনিছিলে আমাৰ বাইদেউ দিলে খালোঁ সেইখিনি আৰু থেংক ইউ বাই